যেতিয়া কোনো অতিথি বন্ধু বা অচিনাকি ব্যক্তি আহে তেওঁলোকক প্ৰথমে আদৰণি জনোৱা হয় সেইবোৰৰ ভিতৰত আছে তেওঁলোকক স্বাগতম জনোৱা তেওঁলোকৰ সৈতে কথা পতা তেওঁলোকৰ সমস্যাবোৰ বুজি পোৱা খোৱা বোৱাৰ বাবে কিবা আগবঢ়োৱা তেওঁলোকৰ যত্ন লোৱা আৰু আপোন ভাৱ অনুভৱ কৰোৱা এয়া হৈছে আতিথ্য আতিথ্য ব্যক্তিগত জীৱনৰ এক অপৰিহাৰ্য অংশটো হয় কিন্তু ব্যৱসায় ভিত্তিত বহুতো ক্ষেত্ৰত আতিথ্য ব্যৱহাৰ কৰা হয় যেনে এয়াৰলাইন নৌভ্ৰমণ চিনেমা কফিৰ দোকান পৰ্যটন হোটেল আদি বিভিন্ন অনুষ্ঠান বহুতো ব্যৱসায়ৰ অগ্ৰগতিৰ কাৰণ হৈছে ভাল আতিথ্য We'll be right back.